এটা সব আছে ইয়াতে আমাৰ কৰ্ণাটাস হয় ইয়াত এন জি অ' হয় আপোনাৰ চাপৰি এৰিয়াত আমাৰ চিকিৎসা হয় লেবৰেটৰী আছে আপোনাৰ ফাৰ্মাচী আছে বৰ ডক্টৰ আছে সব আছে সব চিকিৎসা চাব পাৰিব সবৰে কাৰণে সুবিধা দিছে আৰু চাপৰি এৰিয়াৰ কাৰণে আগবঢ়াই নেকি অঁ নয় নয় আমি আগবঢ়াই যাওঁ নৌকা স্বাস্থ্য সেৱালৈ আমি চাওঁ সবকে এৱা কৰি যাওঁ আৰু যিটো জেগাত অসুবিধা হয় জেগাবিলাক আমি চাবলগীয়া হয় ৰাইজৰ সহায় কেনেকুৱা পায় ৰাইজৰ সহায় ভালে পাওঁ ৰাইজেও ভাল পায় এনেকুৱা আহিছে কেতিয়া আমাৰ মানে সব সহায় কৰিবলগীয়া হৈছো এই নদী পাৰ হ'বলগীয়া হ'লে কিছুমানে ৰাস্তাত মৰি যায় গাড়ী সোমাব নোৱাৰে আমাৰ নাওবিলাক সোমাই যায় নৌকা স্বাস্থ্য সেৱালৈ ইয়াতে চিকিৎসক নাৰ্ছ সকলো আছে সব আছে Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.